শাৰীত ফলছ লগাব নাজানা মানুহ হয়তো বহুত বেছি কমে আছে, তথাপিতো একদম সহজতে একদম অলপ সময়ৰ ভিতৰতে কেনেকৈ আপুনি নিজৰ শাৰীখনত নিজে ফলছ লগাব পাৰিব। আৰু কিছুমানে হয়তো শাৰীত ফলছ লগাব কাৰণে বহুত টানো পায়, মানে হাতেৰে আজি হাতেৰে একদম কম সময়তে ফলছ লগাব আপোনালোকক শিকাম। লগতে আছিল আজি মানে ওচৰতে এখন তোলনি বিয়া, তালৈকেও আহিলোঁ, তাইক সজায়ো দিলোঁ, আৰু কেনেকৈ সজালোঁ কি কৰিলোঁ সকলোখিনি আজি আপোনালোকক ডিটেইলছত দেখাম। গতিকে বলক ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচিনা বিন্দাছ। আৰু নমস্কাৰ, মই ৰাজুমণিয়ে মোৰ চেনেলে আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। মানে এনেকৈ লৈ আছোঁ এইখান, পঢ়বা উঠিছিলোঁ। আৰু আজি বহুদিনৰ মূৰত আপোনালোকক স্বাগতম জনাইছোঁ। এইকেইদিন ভিডিঅ' দিব পৰা নাই, দোকানত মানে পাৰ্লাৰত বহুত কাম আৰু লগতে গাও বেয়া আছিল, সেইকাৰণে ভিডিঅ' দিব পৰা নাই। আজি এটা ধুনীয়া সৰুকৈ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে। আজি মানে আমাৰ ওচৰতে এখন আছে তুলনি বিয়া, আৰু তাতে যাব ওলাইছোঁ। এনেই কোনোমতে অলপমান এনেকৈ সজাই দিম বুলি ভাবিছোঁ, মোৰ ভণ্টি হয়, গতিকে তাত যাওঁ বলক। আপোনালোকক তাৰে দৃশ্য দেখাম, লগতে কেনেকৈ সজাওঁ, কইনাজনী কেনেকুৱা দেখে সকলোখিনি ডিটেইলছত দেখাম। গতিকে বলক বলক। আৰু এইফালে আহিয়ে কইনাই দি আছে পোষ্ট, এয়া হ'ল কইনাৰ ভণ্টি আৰু এইটোও কইনাৰ ভণ্টি, আৰু তাহাঁতে মোক কিবা কিবি কৈ আছে, আৰু লগতে তাহাঁতকো মই ভিডিঅ'ত অকণমান উঠাই দিলোঁ। আৰু কইনা একদম ৰেডি সাজিবৰ কাৰণে, আৰু এই চাওক কি কৰি আছে এইবিলাক। আৰু কইনা সজাবৰ বাবে আজি মই ব্ৰাইডেল মেকআপ হিচাপত কোনো বস্তু লৈ অহা নাই, এনেই অকণমান ফাউণ্ডেশ্যন লিপষ্টিক কাজলেৰে কোনোমতে সজাই দিছোঁ, কাৰণ তাই বেছিকৈ মেকআপ নকৰে বোলে, মানে কৈছে বাইদেউ মই বেছিকৈ মেকআপ নকৰোঁ, গতিকে এনেই কোনোমতে সজাই দিছোঁ। লুকটো মানে ফাইনেল লুকটো কেনেকুৱা হৈছে আপোনালোকক দেখাম ৰ'বক। আৰু এইটো হ'ল তাইৰ জীৱনৰ ফাৰ্ষ্ট, মানে একদম পূৰা এক্সাইটেড হৈ আছে তাই, মানে নিজকে কেনেকুৱা দেখিব লাগি আছে। আৰু সঁচাকৈ জানেনে দেখিবলৈ বহুত ধুনীয়াই আছিল। আৰু তাৰপিছতে আপোনালোকক ধুনীয়াকৈ এয়া হ'ল কইনাৰ ফাইনেল লুক, চাওকচোন তাইক কি মৰম লাগিছে নহয়নে, কাপোৰযোৰেৰে একদম বহুত বেছিয়ে ধুনীয়া লাগিছে। আৰু এইফালে চাওক তাই পুৰা ঘূৰি দিছে, মানে ভাল লাগিছে তাইৰ। আৰু তাৰপিছতে আমি খাব গ'লোঁ ভাত, আৰু এইফালে চাওকচোন পুৰা ধুনীয়াকৈ চবেই বহিছে। আৰু আজি মানে এটা বিশেষ বস্তুত ভাত খাইছোঁ জানেনে, এয়া কলৰ মানে দনাত। কলৰ দনাত আগতে বহুত আগতে ভাত দিয়া হৈছিল, কিন্তু আজিকালি এইটো নোহোৱাই হৈ গৈছে। আজি কিন্তু কলৰ দনাত ভাত খাই বহুত বেছিয়ে ভাল লাগে। আৰু এতিয়া আহিছোঁ মেইন টপিকটো, শাৰীত একদম সহজতে কম সময়ৰ ভিতৰতে কেনেকৈ ফলছ লগাব আপোনালোকে। আৰু এইটো হ'ল ফলছ, একদম বজাৰত সহজতে পাই যাব আপোনালোকে। এইখন হ'ল শাৰীখন, শাৰীখনৰ ওলট পালতটো ধুনীয়াকৈ চাই ল'ব আপোনালোকে। শাৰী চাই পেলাই, মানে শাৰীখনৰ ওলট পালতটো চাই পেলাই এইটো মূৰটো মাৰিব লাগিব। এইটো কিছুমানে পিকো কৰে, মোৰ যিহেতুকে পিকো মিচিং নাই, গতিকে মই মিচিঙতে ধুনীয়াকৈ মুড়িটো একদম ধুনীয়াকৈ একদম ভালকৈ মানে মাৰি দিছোঁ। আৰু এনেদৰে মানে দুটা ভাঁজ কৰি লৈছোঁ, দুটা ভাঁজ কৰি এটা ভাঁজ ভিতৰত সোমোৱাই দি তাৰপিছত আৰু এটা ভাঁজ ওপৰত দি পেলাই, এয়া দেখিছেনে আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় বুজি পাব। আৰু এনেকৈ ধুনীয়াকৈ চিলাইটো মই চিধাকৈ মাৰি গৈছোঁ। তাৰপিছত এইটো চিলাই মাৰা হোৱাৰ পিছত এতিয়া লগাব লাগিব ফলছ, আৰু এয়া ফলছ লগাওঁতে ওলট পালতটো চাই ল'ব বুলি মই আপোনালোকক কৈছোঁৱেই ধুনীয়াকৈ। তাৰপিছত ফলছটো ওলাই লৈ ফলছটোৰো ওলট পালত এটা থাকে, চাবচোন একদম চিলাই যিটো থাকে, মানে মানে ভালটো ওপৰৰ ফালে দি বেয়াখিনি মানে ভিতৰৰ ফালে দিব লাগিব। বুজিটো পাইছে ন মই কি ক'ব খুজিছোঁ, মানে এইবিলাক কথা ভালকৈ ক'লে ভালকৈ বুজি কিছুমানে নাপায়, ভালকৈ দেখাই দিলেহে বুজি পায় আচলতে। আৰু এয়া চাওক একজলে মই এনেকৈ জুখি লৈছোঁ শাৰীখনৰ পৰা, আৰু এইখিনি একজলে মানে তলত, এয়া তলৰ পৰাহে মই ফলছটো এনেকৈ ধুনীয়াকৈ লগাই যাম। আৰু শাৰীত ফলছ এনেকৈ লগা হয়, আৰু একদম তলৰ মানে চিলাইটো মিচিঙত মাৰিলে ভাল, আৰু কিছুমানে হাতেৰেও মাৰে, কিন্তু মই মিচিঙতে বেছিভাগ মাৰি লওঁ, ওপৰৰ চিলাইটোহে মই হাতেৰে মাৰোঁ। আৰু শাৰীখন মানে ফলছটো লগোৱাৰ সময়ত এনেদৰে ল'ব লাগে মিচিংটোৰ ওপৰত উঠাই। এয়া ফাইনেলি চাওকচোন চিলাইটো এনেকৈ মাৰা হৈ গ'ল, এতিয়া লগাব লাগে মানে হাতেৰে। আৰু হাতেৰে লগাবৰ কাৰণে ইয়াৰ বেজী সূতা, মানে সূতা ভৰাই লৈছোঁ মই দুডালকেই ভৰাই লৈছোঁ, আৰু বেজীটো মানে মিহি হ'লে বেছি ভাল মানে ফলছটো লগাবৰ কাৰণে। আৰু তাৰপিছতে এই মানে ফলছটো মিচিঙতে আমি বহি বহিয়েই লগাব পাৰোঁ, কিছুমানে মানে পাটিত পাৰি লয়, ঢাৰিত পাৰি লয়, মানে কিবা কিবিকৈ লয়, কিন্তু এনেকৈ যদি আপোনালোকে মিচিঙত এনেকৈ ভিতৰৰ ফালে এনেকৈ সোমোৱাই লয় ধুনীয়াকৈ, এইখিনি ধুনীয়াকৈ কোচ নোখোৱাকৈ এনেকৈ যদি ল'ব পাৰে, তেতিয়াহ'লে শাৰীখনৰ ফলছটো লগোৱাটো একদম সহজতে হয় কম সময়ৰ ভিতৰতে। আৰু শাৰীখনৰ ফলছটো মানে কচো নাখায়, মানে খুলি খুলি লগাব নালাগে আৰু, এবাৰতে হৈয়ে যায়। আৰু এনেকৈ ফলছটো লগোৱাতে এটা কথা সদায় মনত ৰাখিব, শাৰীখন গোটাইখিনি মানে এনেকৈ এই মই দেখুৱাৰ নিচিনা এনেকৈ মিচিংটোত উঠাই ল'ব। তাৰপিছতে এয়া চাওক এইফালৰ পৰা এনেকৈ মই ফলছটো এনেকৈ লগোৱা আৰম্ভ কৰিলোৱে, আৰু প্ৰথমৰ এইখিনি এনেকৈ ভাঁজ কৰি দি পেলাই ভিতৰৰ ফালে সোমোৱাই দি এনেদৰে এয়া দেখিছেনে এনেকৈ ধুনীয়াকৈ লগাই গ'লে হ'ল। আৰু এনেকৈ কেনেকৈ দিব লাগিব সেইটো মই এনেকৈ দেখাই দিছোঁ, এখন হাতেৰে মানে ভিডিঅ' কৰিছোঁ, এখন হাতেৰে চিলাইছোঁ কাৰণে অকণমান দিগদাৰি হৈছে মোৰ, মানে ধৰি দিব লগা মোৰ মানুহ নাই, গতিকে এনেদৰে মিচিং
আপোনালোকে ইয়া দেখিছেনে মই কেনেকৈ লৈছোঁ, এনেকৈ লৈ পেলাই যদি এনেকৈ ধুনীয়াকৈ চিলাই যায় একদম কম সময়তে একদম পটককৈ হৈ যায়, আৰু ফলছটো লগোৱাতে মানে চিলাইটো কেনেকৈ মাৰিব সেইটো আপোনালোকৰ সুবিধা হ'ব বাবে এনেকৈ ধুনীয়াকৈ দেখাই দিছোঁ। ইয়া দেখিছেনে এনেকৈ বেজিটো এইফালৰ পৰা সেইফালে সুমুৱাই দি ধুনীয়াকৈ এনেদৰে ফলছটো আপোনালোকে একদম কম সময়তে লগাব পাৰিব। মানে এবাৰ লগাই চাবচোন, এবাৰ লগাই চোৱাৰ পিছত আপোনালোকৰ এনেকৈয়ে ফলছ লগাব মন যাব মই ভাবোঁ। আৰু এয়া চাওক, মই এনেকৈ অলপ অলপকৈ মিচিঙৰ ভিতৰত এনেকৈ সুমুৱাই লৈছোঁ আৰু ধুনীয়াকৈ চিলাই চিলাই গৈ আছোঁ। একদম কম সময়তে মোৰ শাড়ীখনৰ ফলছ লগোৱা হৈ গৈছে আৰু এয়া ফাইনেলি মোৰ শাড়ীত ফলছ লগোৱা হ'ল আৰু একদম কচু হোৱা নাই। এনেদৰে আপোনালোকে নিজৰ শাড়ীখনত ধুনীয়াকৈ ফলছটো লগাব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে। আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' চাব খোজে মানে কমেণ্টত জনাব। আজিলৈ আহিছোঁ তেন্তে, বাই বাই।